চাৰিদিনীয়া ভ্ৰমণসূচী সামৰি মঙলবাৰে পুৱা গুৱাহাটী এৰিলে আৰ এছ এছ প্ৰধান মোহন ভাগৱতে। দেওবাৰে খানাপাৰাত বিশাল হিন্দু সমাৱেশ সম্বোধন কৰাৰ পিছত প্ৰায় দুদিন সাংগঠনিক কাম কাজ পৰ্যালোচনা কৰিলে আৰ এছ এছ প্ৰধানে। এই যাত্ৰাত ৰাজনৈতিক নেতৃত্বৰে বিশেষ কোনো বৈঠকত নবহিল ভাগৱত। ভাগৱতে অসম এৰাৰ পিছতো দেওবাৰৰ হিন্দু সমাৱেশক লৈ বিতৰ্ক অব্যাহত আছে। প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ মতে হিন্দু সমাৱেশৰ নামত জাতি ভাগ ভাগ কৰাৰ ৰাজনীতি কৰিলে সংঘই। মোহন ভাগৱতে অসমত আহি ইয়াত আমাৰ মাজত অসমীয়া জাতিটোক ভাগ ভাগ কৰিবলৈ বিচাৰিছে। আমি ইয়াত হিন্দু আছোঁ, মুছলমানো আছোঁ, খ্ৰীষ্টিয়ানো আছোঁ, বুদ্ধিষ্ট আছোঁ, শিখ আছোঁ, সকলো ধৰ্মৰ মানুহ আছোঁ আৰু তেওঁলোকে ৰাজনীতি কৰিছে। ধৰ্ম কৰাটো বেলেগ আৰু ৰাজনীতি কৰাটো বেলেগ। কৃষক নেতা অখিল গগৈয়ে এতিয়া বিচাৰিছে সেই বিশাল হিন্দু সমাৱেশৰ বাজেট আৰু ধনৰ উৎস। আৰ এছ এছে এই সমাৱেশ কৰিবৰ কাৰণে কিমান টকা খৰচ কৰিলে আৰু সেই টকা কাৰ পৰা পালে সেই প্ৰশ্নটোৰ জবাব আমাক দিব লাগে। আৰ এছ এছে আমাক জনাব লাগে যে তেওঁলোকে সমাৱেশখনৰ কাৰণে ইমান টকা ক'ৰ পৰা পালে। অৱশ্যে মৰ্চা চৰকাৰত বিজেপিৰ সহযোগী অগপয় হিন্দু সমাৱেশৰ আয়োজনত কোনো ভুল দেখা নাই। আৰ এছ এছেতো আজি বহু বছৰ বছৰ ধৰি তেখেতসকলৰ সংগঠন, তেখেতসকলৰ প্ৰচাৰ কৰি আছে। গতিকে মই ইয়াত কোনো ৰাজনৈতিক মন্তব্য দিব লগা মোৰ মন্তব্য নাই। হিন্দু সমাৱেশত অংশ লোৱা সত্ৰাধিকাৰসকলকো বিভিন্ন পক্ষই সমালোচনাৰ লক্ষ্য কৰি লৈছে। অখিল গগৈ সত্ৰাধিকাৰসকলৰ ক্ষমা ভিক্ষা দাবী কৰাৰ বিপৰীতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই ক'লে তেওঁলোকে আৰ এছ এছৰ আচল উদ্দেশ্য বুজি পোৱা নাই। সত্ৰাধিকাৰীসকলে হয়তো বুজি পোৱা নাইকিয়া যে সেই মহাসন্মিলনখনৰ নাম লৈ তাৰ অন্তৰালত যে আৰ এছ এছৰ এটা গোপন অভিসন্ধি আছে, গোপন যিটো হিন্দুত্ববাদ আৰু যিটো তেওঁলোকে মেৰুকৰণ, ধৰ্মীয় মেৰুকৰণৰ যিটো অভিসন্ধি, এই কথাখিনি হয়তো তেওঁলোকে বুজি পোৱা নাই।